नमस्कार बंधु बान्धवी सकल, आजि आपोनालोकर बाबे लै आहिछो एबिध चाटनीर रेसिपि। आपोनालोके देखि होयतो गमे पाइछे जातिलाउर पातर चाटनी। এই চাটনির রেসিপিটো চাই যদি আপোনালোকে ভাল পায় তেন্তে ভিডিওটো এটা লাইক করিব, কমেন্ট করিব আর আপোনালোকৰ বন্ধু বান্ধবীর লগত ভিডিওটো শেয়ার করে দিব। আর যি সকল মোৰ চেনেলত নতুন হয় সাবস্ক্রাইব করে লওয়া নাই চেনেলটো সাবস্ক্রাইব করে লবলৈ নাপাহৰিব আর কাষতে থকা বেল আইকনটো প্রেস করব। তেন্তে আহকচোন রেসিপি বনোৱা আৰম্ভ কৰো। ইয়ার বাবে জাতিলাওৰ পাতখিনি ভালকৈ ধুই পখালি লব লাগিব। কালজিরা ডাঙর চামচেৰে এচামচ আৰু নহৰু সৰু চাইজৰ এটা লব লাগিব। কেঁচা জলকীয়া 6-7টামান লব লাগিব। জাতিলাওৰ পাতখিনি ভালকৈ হাতেৰে ছিঙি লব। কেৰাহী এটা গৰম হবলৈ দিব আৰু গৰম হলে এটা ডাঙৰ চামচেৰে এচামচ সৰিয়হৰ তেল দি দিব আৰু একেলগতে নহৰু কেঁচা জলকীয়া আৰু কালজিৰাখিনি দি 1 মিনিটমান সময় ভাজি লব। যেতিয়ালৈকে নহৰু আৰু কেঁচা জলকীয়াৰ ধুনীয়া গন্ধ বাহিৰ নোলায় তাৰপিছত জাতিলাওৰ পাতখিনি দি দিব লাগিব। জাতিলাওৰ পাতখিনি দিও ভালকৈ লৰাই থাকিব। যেতিয়ালৈকে পাতখিনি অলপ কোমল হৈ নাযায় লৰাই থাকিব লাগিব। যেতিয়া অলপ কোমল হৈ পৰিব তেতিয়া তাত সোৱাদ অনুসৰি আপোনালোকে নিমখখিনি দি দিব। নিমখখিনি দিয়াৰ পিছতো ভালকৈ লৰাই লৰাই ভাজিব লাগিব। নিমখ দিয়াৰ লগে লগে শাকৰ পৰা পানী ওলাই আহিব আৰু শাকৰ পৰা যিখিনি পানী ওলাই আহিছে সেই পানীখিনি শুকুৱাই যোৱালৈকে ভাজি ল'ব। যেতিয়া পানীখিনি শুকাই যাব তেতিয়া গেছৰ জুই নুমুৱাই দিব আৰু অলপ ঠাণ্ডা হোৱাৰ পিছত এটা মিক্সিং জাৰত দি দিব। আপোনালোকে এই চাটনিটো পটাটো বটিব পাৰিব। এয়া দেখিলেনে জাতিলাও পাতৰ চাটনি ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে ভাত ৰুটি নতুবা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব পাৰিব। খুব সহজতে হোৱা এই জাতিলাওৰ চাটনিৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব যদি এতিয়ালৈকে সাবস্ক্রাইব কৰি লোৱা নাই আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু মোৰ ভিডিঅটো আপোনালোকৰ বন্ধু-বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। পুনৰ এটি নতুন ভিডিঅৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।